Hi guys, aji ami ghuribo aisu aru ei joni hoise mur pehir swali to pehir swali logot aisu aru apunalok rasta pur dekhai thakim bahut dhunia jaga hoy sai thakibo video tu aru to ami etia start koru amar video thik ase voice tu bhalke ahane karon moi heri tu anana recorder tu to uthi jo bhonti uthi আমি আসলে গৈ আছো টিভি টাওয়ারৰ পিনে মানে আপোনালোকে চিনিয়ে পাইছেগে টিভি টাওয়ারটো তো 10 এপি যে আছে হেটু সাইডে ফরেনসিকৰ অপজিট সাইডৰ যেটো ৰাস্তা গৈছে আৰু হেই ৰাস্তাটো একেবাৰে যায় ভাঙা ঘৰত উলাই তো তাৰে মাজত আমি টিভি টাওয়ারৰ ৰাস্তাটো আপোনালোকক দেখাব ট্ৰাই কৰিম বহুত ধুনিয়া ৰাস্তা হয় একদম এইটো সাক টিভি টাওয়ারটো আৰু ইফালে মানে ইমান ঠাণ্ডা ওয়েদারটো আৰু বটা ধুনিয়া দিয়ে ঠাণ্ডা ঠাণ্ডা সাকসুন কি ধুনিয়া গছ গছনেৰে ভৰা একদম এইটো 10 এপি হয় আৰু ইফালে মন্দিৰ এটা আছে এইটো মন্দির আৰু বহুত ধুনিয়া লাগে ৰাস্তাটো মানে শিলং নগলেও হৈ যায় শিলংৰ দৰেই ফিল হয় এই ৰাস্তাটোৰে গলে তো সাই থাকক আপোনালোকে আৰু এইখন সাক এখন এখন কলেজ হয় গুৱাহাটী মেডিকেল কলেজ তো কিমান ডাঙৰ সাক এখন কলেজ আৰু এয়া সাক ওপৰৰ পৰা এইটো এটা মানে যেনেকে শিলং পিক আছে ন এইটো গুৱাহাটী পিক বুলি কলেও ভুল নহয় কাৰণ গুটে গুৱাহাটীখন দেখা পায় ইয়াৰ পৰা সাক গুটে বিল্ডিং খিনি দেখা পায় ৱাও এতে কি খাই মম কত গৈছে এখিনি গৈছে 10 এপি 10 এপি কৰবা যদি ঘূৰিব যাওঁ ষ্ট্ৰীট ফুড নোখোৱাকেতো থাকিব নোৱাৰোঁ যিহেতু যাওঁতে দেখা পাই গৈছিলোঁ এইখন ৰেষ্টুৰেণ্টখন তো আহোঁতে সেইকাৰণে ঘূৰি আহোঁতে সোমালোঁ আৰু এয়া কি কি পাই চাক আপোনালোকেও যদি সেইটো ৰাস্তাৰে আহে তেতিয়াহ'লে খাব তো এয়া পুচকা আছে বাট পুচকা নাখাওঁ আমি খাম কি খাইছিলোঁ পাপৰি চাট আমি খাম পাপৰি চাট তো চাই থাকক আমাৰ পাপৰি চাটটো কেনেকুৱা লাগিছে আৰু প্ৰাইচকেইটা চাই লওক পাপৰি চাট আমাৰ লৈছে 40 ৰুপিজ তো আমি দুটাই এটা এটা পাপৰি চাট খালোঁ কি আছিল দুটা দিয়ে নাকি রে
মোমো এটা পাপড়ি চাট খাবো মাসুলি গাকো হল মোর প্লেট খালি আর তার প্লেট তো দেখা দেয় এটাও হয় হয় না কি কি হল রে তো আমার খোয়া হল এটা আর আমি এটা স্কুটি স্টার্ট দিও আর ইয়ার পরা টাটা বাই বাই করো সো আমি এটা ঘরত গই আছো আমি বাই বাই আজি আপনা লোকক এটা মই সিক্রেট কম সো সিক্রেট তো হইছে মামা আর্থৰ বিষয়ে মামা আর্থৰ সাগ এইটো অনিয়ন হেয়ার অয়েল এইটো আর এইটো দুটা সেম হয় কিন্তু হাইটটো সাগ এইটোৰ হাইটটো সাগ আর এইটোৰ হাইটটো সাগ এইটো হইছে মই লোকেল দোকানৰ পৰা কিনা আর এইটো হইছে অনলাইন ফ্লিপকার্টৰ পৰা কিনা তো ইয়ার মজার ডিফারেন্স কি আপনাদের চাক ইয়ারে প্রাইসটা কিন্তু সেম হয় এইটোর প্রাইসটা চাক 399 আর এইটোর প্রাইসটা হইছে 399 কিন্তু হাইট কেটা হইছে ইয়ারে সরু আর এই অনলাইনত কিনাতোর কিন্তু ডাঙর আর ইয়াতে কিবা কোড আছে কোড নাম্বার তারপিছত মই এইটো কও যে অনলাইনত যদি বস্তু আনে তেতিয়াহলে ফ্লিপকার্টৰ পৰা নানিব চাক ফ্লিপকার্টৰ পৰা কসমেটিক্সো নলব আৰু এনেকুৱা মামাআর্থৰ এইবিলাক বস্তু প্ৰডাক্টটো নিকিনিব কাৰণ এইটো ডুপ্লিকেট বস্তু দিছে ইয়াতে মই এটা আপোনালোক ডিফাৰেন্স দেখাও এনেকৈ কৰিলে এৰে এইটো উঠি যাব চাব চাক এই উঠি গৈছে এনেকৈ কৰোঁতে এনেকৈ নখেদি মাৰিলে ইয়াৰে প্লাষ্টিকটো উঠি যায় এইটো ডুপ্লিকেট হয় আৰু ইয়াৰে চাক এইটোৰ এনেকৈ মাৰিলে কিন্তু এইটোৰ নুঠে এইটো হৈছে অৰিজিনেল এইটো লোকেল দোকানৰ পৰা কিনা হয় আৰু এইটো ডুপ্লিকেট হয় ফ্লিপকাৰ্টৰ পৰা কিনিছিলোঁ ডুপ্লিকেট বস্তু দিছে আমি আজিহে গম পালোঁ ইমান দিন এইটো ইউজ কৰি আছে মোৰ ভাইটিৰ চুলিখিনি একদম ৰাফ হৈ গৈছে মানে সি কিন্তু গম পোৱা নাছিল মামা আৰ্থৰ কাৰণে যে ৰাফ হৈছে সি এতিয়া ইউজ নকৰে আজি মায়ে এইটো দোকানৰ পৰা আনিলে দোকানৰ পৰা আনোতে কিন্তু আমি বস্তুটো চাই ফেলে গম পালোঁ যে দোকানৰ পৰা অনা বস্তুটো বেলেগ আৰু অনলাইনত অনা বস্তুটো বেলেগ তাৰপিছত আমি ডিফাৰেঞ্চটো এতিয়াহে বুজি পালোঁ এইটো এনেকৈ এৰাই দিলে গুচি যায় আৰু এইটো নাযায় চ' অনলাইনৰ পৰা যেতিয়া প্ৰডাক্ট কিনিব তো চাই ফেলে অলপ তো ফ্লিপকাৰ্টৰ পৰা নিকিনাটোৱে ভাল বেলেগ প্ৰডাক্টটো মই এতিয়া ৰিভিউ নিদিওঁ কাৰণ গম নাপাওঁ ফ্লিপকাৰ্টৰ পৰা এইটো অৰ্ডাৰ কৰিছিলোঁ আৰু এইটো ডুপ্লিকেট অহা বুলি গম পালোঁ আৰু ইয়াৰ আগতেও মোৰ পেহীৰ ছোৱালী আজি যাৰ লগত গ'লোঁ মধুস্মিতা তাইও বোলে ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিছিল কি অৰ্ডাৰ কৰিছিলে তাই লিপষ্টিক আৰু কি লিপষ্টিক আৰু স্পা ক্ৰীম ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিল সেইকেইটাও বোলে ডুপ্লিকেট আহিছে তো ফ্লিপকাৰ্টৰ পৰা আপোনালোকে নিকিনিব ডুপ্লিকেট প্ৰডাক্ট দিয়ে মামাআর্থ কোম্পানীৰ পৰা ডাইৰেক্ট কিনিব পাৰে ভাল আহে আৰু ইয়াৰ দোকানৰ পৰা কিনা আৰু এইটো চাওক এইবিলাক বস্তু দোকানৰ পৰা কিনাটো বেটাৰ চ' একে দাম হয় বাট চাওক ডিফাৰেঞ্চ চাওক এইটো হাইটটো কিমান ডাঙৰ আৰু এইটো কিমান সৰু আৰু এইটো লিকুইডটো বহুত একদম পাতলা হয় আৰু এইটো ধুনীয়া মানে তো ৱেট আছে এইটো ৰিভিউটো মই দি দিলোঁ চাই ল'ব ফাইনেলি ঘৰ পাৰো একদম অৱস্থা বেয়া মানে স্কুটি চলোৱা পৰা ধূলি চুলি লাগিছে আৰু এইফালে আমাৰ মমো বাইদেউ এয়া মধুস্মিতা কলিতা ক'ত গ'ল এয়া আমাৰ মধুস্মিতা কলিতা কৈ দে কেনেকুৱা লাগিছে ঘূৰি ফালে ইগন'ৰ বাই বাই কৰে চ' বাই বাই গাইজ ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো লাইক ছাবস্ক্ৰাইব অ'কে বাই